So hello friends, স্বাগতম জনাইছোঁ আপোনালোক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। চ' ইয়াৰে আগত মই এটা ভিডিঅ' বনাইছিলোঁ, সেইটোত কৈছিলোঁ ৰাতি কুঁৱলীত গাড়ী কেনেকৈ চলাব বা তাত উপায়বিলাক দিছিলোঁ আপুনি কেনেকৈ কি কৰিব লাগে। তো আজি মই আপোনালোকক কি কাম তাতে নকৰিব বা কি কৰিলে আপোনাৰ অসুবিধা হ'ব পাৰে। তো বলক বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড চাওক, আপোনালোকে যেতিয়া কুঁৱলীত গাড়ী চলাব তো বহুত বেছি কঠিন হৈ যাব, বহুত বেছি তাৰমানে ইমান আৰু কি ক'ম, তাৰমানে আগত আপোনাৰ গ্লাছখন ফগ হৈ যাব, গ্লাছখনত আপোনাৰ কুঁৱলী হৈ যাব, আগত ৰাস্তাত দেখা নাপায়, তো বহুত বেছি অসুবিধা হয়। তো প্ৰথমতে আপুনি কি কৰিব, আপোনাৰ যিখন গ্লাছ সেইখন আপুনি চাফা কৰি ৰাখিবলৈ চেষ্টা কৰিব আৰু সেইখন আপুনি হাতেৰে নুমুচাকৈ চাফা কৰিব পাৰিব। তো কেনেকৈ চাফা কৰিব পাৰি হাতেৰে, আপুনি হাত লগাব নালাগে, অট'মেটিক আপুনি চাফা কৰিব পাৰিব। হাত লগালে আপোনাৰ কিয় অলপ দাগ ৰহিয়ে যায়। তো তাৰ ওপৰত মই ভিডিঅ' বনাম, যদি আপোনালোকৰ প্ৰয়োজন হয় আপোনালোকে কমেণ্ট কৰি জনাব। তো আজি চাওঁ আপোনালোকক মই কৈ আছোঁ, প্ৰথমতে আপুনি সেইটো আপুনি একদম ক্লিয়াৰ আপুনি সেইটো কৰি ল'ব। নাজানে যদি তো মই কমেই আপোনালোকক এইটো ক'লোৱে। তো তাৰপিছত আপুনি গুৰুত্ব দিব আপোনাৰ গাড়ীৰ সকলোবিলাক লাইট, আপোনাৰ হেডলাইট, আপোনাৰ ফগ লাইট ভালদৰে কাম কৰে নে নকৰে সেইটো আপুনি প্ৰথমতে চাই ল'ব। এতিয়া কুঁৱলীৰ দিন আহিছে, যদি কিবা কাৰণত আপোনাৰ গাড়ী ফগ লাইট নাই, ফগ লাইট লগাই লওক। যদি আপোনাৰ গাড়ীত হেডলাইটৰ পোহৰ বেয়া হৈছে বা কিবা এটা অসুবিধা আছে আপোনাৰ হেডলাইটত, সেইটো আপুনি ঠিক কৰি লওক। তো এইখিনি কাম আপুনি প্ৰথমতে কৰি লওক। তো এইখিনি কৰাৰ পিছত আপোনাৰ কি কৰিব, আপুনি যেতিয়া নেক্সট আপোনাৰ ৰাতি গাড়ী চলাব যাব, তো গাড়ী চলাব যাতে প্ৰথম কথা ফাৰ্ষ্ট, যদি ৰাস্তাত কুঁৱলী আছে, বহুত বেছি কুঁৱলী আছে, তো তেতিয়া আপুনি আপোনাৰ গাড়ীৰ স্পীড কমকৈ ৰাখিব। এইখিনি ৰাখিব যাতে আপোনাৰ যিকোনো পৰিস্থিতি আপুনি গাড়ীখন কণ্ট্ৰল কৰিব পাৰে। তো তেনেকুৱা আপুনি কাম কৰিব। কিছুমান কি আছে বহুত অভাৰ এক্সপিৰিয়েঞ্চ হৈ যায় নে ইমান এক্সপাৰ্টে সেইটো মই নাজানো, এইটো যিসকলে তেনেকৈ চলায় তেখেতসকলে যেন ইমান বেছি স্পীডত যায়, মানে তেখেতসকলে কি ভাবে আৰু কি ক'ম আৰু বাৰু, বাছ সেইটো বাদ দিয়ক, সেইটো যি হয় হ'ব, সেইটো নিজৰ মতে গৈছে। তো তেনেকুৱা। তো আপোনালোক যিহেতু আপোনালোকে নতুন ড্ৰাইভাৰ, যিহেতু আপোনালোকে শিকি আছে, তো আপোনালোক মই ক'ব লাগে, সেইকাৰণে মই আপোনালোক এইখিনি কথা ক'লোঁ। কুঁৱলীৰ সময়ত ৰাতি আপোনাৰ স্পীডটো খুবেই কম কৰি ৰাখিব। হেডলাইট বহুতে কি কৰে, আপোনাৰ কুঁৱলীৰ সময়ত আপাৰত হেডলাইট দিয়ে বহুত বেছি দূৰলৈ দেখা পাম বুলি, কিন্তু তেনেকুৱা নহয়। আপাৰত হেডলাইটটো দিলে আপুনি দূৰলৈ দেখা নাপায়। আপাৰত দিলে আপোনাৰ বেলেগ গাড়ীৰ অসুবিধা, লগতে আপোনাৰো অসুবিধা। আপাৰত দিলে আপুনি দেখাই নাপাব, আপুনি ডিপাৰত যিখিনি দেখা পায়। দ্বিতীয় কথা, আপুনি সদায় হেডলাইট ডিপাৰত ৰাখিব গাড়ী চলোৱা সময়ত। এইখিনি কাম কৰিব, যিখিনি আৰু আগৰ ভিডিঅ'টোত কৈছোঁ সেইটো ভিডিঅ' আপুনি চাই ল'ব। তো দুটা ভিডিঅ' চালে আপোনাৰ বেছি সুবিধা হ'ব। সেই ভিডিঅ'টোৰ লিংক তলত ডিছক্ৰিপশ্যনত দি থৈছোঁ মই। তো আপোনাৰ হেডলাইট আপুনি ডিপাৰত দি চলাব, আপোনাৰ গাড়ীত ধুনীয়াকৈ কম স্পীডত চলাব, যিখিনি আপুনি কমফৰ্টেবল, যিখিনি আপুনি ভাবে কি মই বাছ এইখিনি স্পীডত যিকোনো পৰিস্থিতিত মই গাড়ীখন কণ্ট্ৰল কৰিব পাৰিম। তো তেনেকৈ আপুনি সেইখিনি স্পীডত গাড়ী চলাব, অভাৰ স্পীড হৈ গাড়ী নচলাব। তো বহুত বেছি ডাঙৰ কথা নহয় এইখিনিয়ে কথা। আৰু সকলোতকৈ বহুত বেছি ডাঙৰ ভুল এটা কৰে, সেইটো হৈছে আপুনি যেতিয়া কুঁৱলীত আপোনাৰ গাড়ী চলাই থাকিলে কেতিয়াবা এনেকুৱা অৱস্থা হয় গাড়ী ৰৈ দিব লগা হয়, বা আপোনাৰ যিকোনো কাৰণত, বা আপুনি ৰাস্তা দেখা পোৱা নাই, আপুনি কিবা কাৰণত ৰখি দিব লগা হয়। তো ৰখি দিয়া সময়ত আপোনালোকে কেতিয়াবা কিয় কাষেৰে যদি গাড়ী এখন বহুত স্পীডত গুচি গৈছে, আপোনালোকে কি কৰে, বহুতে সেইখন গাড়ী পিছে গৈ থাকিবলৈ চেষ্টা কৰে বা গৈ থাকে বহুতে। তো এনেকুৱা ভুল কৰে। তো সেইটো হৈছে বহুত ডাঙৰ ভুল। সেইটো এইকাৰণে ডাঙৰ ভুল, চাওক সেইখন গাড়ী যিমান স্পীডত আপোনাৰ ছাইডেৰে কুঁৱলীত মাজেৰে গৈছে, যদি সেইখন গাড়ী এনে অভাৰ এক্সপিৰিয়েঞ্চ হয় বা এনেই গৈ আছে আপোনাৰ, সেইখনৰ যদি আপোনাৰ দৰে পৰিস্থিতি, তো বহুত বেছি ফুল কনফিডেঞ্চ হয় বা বহুত বেছি এনেকুৱা ধৰণৰ কিছুমান থাকে, তো তেনেকুৱা ধৰণৰ হৈ যদি গৈ আছে, তো চাওক সেইখন গাড়ী যদি কিবা কাৰণত নহওক কিবা এটা হয়, তো আপোনাৰ গাড়ীখন মই আপোনালোকক গেৰাণ্টি দিলোঁ আপোনাৰ গাড়ীখনো আপোনালোকে কণ্ট্ৰল কৰিব নোৱাৰে। তো তেনেকুৱা কাম কেতিয়াও নকৰোঁ। বেলেগ গাড়ী পিছে কেতিয়াও নাযাব। যদি সেইখন গাড়ী বেয়াকৈ চলাই আছে, তো আপোনাৰো গাড়ীখন বেয়াকৈ গুচি যাব। আপুনি এইটো নাভাবিব সেইখন গাড়ী ভালদৰে দেখা পাই আছে, সেইকাৰণে সেইখন গাড়ী বহুত স্পীড গৈ আছে। তো সেইটো কেতিয়াও নাভাবিব। সদায় কুঁৱলীৰ সময়ত নিজৰ যিখিনি কমফৰ্টেবল স্পীড, নিজে যিখিনি আপুনি ভালদৰে দেখা পায়, সেইখিনি আপুনি ফ'ল' কৰিব। সেইখিনি ফ'ল' কৰি আপুনি সেইমতে যাব। বেলেগ গাড়ী পিছে কেতিয়াও যাবলৈ চেষ্টা নকৰিব। যদি এইখন গাড়ী কিবা হয়, আপোনাৰ গাড়ীখনো কিন্তু বা আপোনাৰ বিপদ হোৱাটো একেবাৰে নিশ্চিত। কিয়নো সেইখন গাড়ী আপুনি ফ'ল' কৰিছে, আৰু সেইখন গাড়ী কি হয় আগত, কি এতিয়া গাড়ী চলোৱা কথা, গাড়ীত দুৰ্ঘটনাৰ কথা কোনেও ক'ব নোৱাৰে। তো তথাপিও আপোনাৰ ভালদৰে ছেফ হৈ চলাই থাকিব বা বেলেগক বিশ্বাস নকৰিব, বেলেগৰ বিশ্বাসত নাযাব, নিজৰ বিশ্বাসত যাব। তো এইখিনিয়ে ক'ব লগা কথা আছিল এইটো ভিডিঅ'ত, এইখিনি ক'লোঁ। তো আশা কৰোঁ আপোনালোকে কথাখিনি ভালদৰে বুজি পাইছে। তো যদি বুজি পাইছে, তো প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব, বা যদি ভিডিঅ'টো ভাল লাগে তেতিয়াও লাইক কৰি দিব। এনেকুৱা ধৰণৰ ভিডিঅ' যদি চাব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। মই আপোনালোকৰ ড্ৰাইভিঙৰ একেবাৰে সৰু যিমানবিলাক কথা আছে সকলোবিলাক আপোনালোকক মই শিকাই দিম, বা আপোনালোকে যদি নাজানে আপোনালোকে মোক সুধিব পাৰে, তাৰ ওপৰতো মই ভিডিঅ' বনাই আপোনালোকক ভালদৰে বুজাই দিম। তো বাছ আজিলৈ মানে লগ পাম আপোনাৰ এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।